নমস্কাৰ এটা অতি নিখংক কাণ্ডলৈ ষ্টুডিঅত মই সৌৰভ গাৰ্গ ঘটনাটো শুনিলে আপুনি আচৰিত হ'ব নিজ মাতৃয়ে হত্যা কৰিছে দুই সন্তানক হয় তিনি বছৰীয়া আৰু এবছৰীয়া সন্তানক নিজ জন্মদাত্ৰী মাতৃয়ে হত্যা কৰিছে এই ঘটনাৰ আহিছে আমালৈ খবৰটো কাছাৰৰ সোনাই কচুৰদম এলেকাত এই নিখংক কাণ্ড সংঘটিত হৈছে যি জন্মদাত্ৰী মাতৃয়ে দুটাকৈ সন্তানক পানী ডুবাই হত্যা কৰিছে অতি নিখংকভাৱে এই ঘটনা সংঘটিত হৈছে এটি সন্তানৰ বয়স তিনি বছৰ আৰু এটি সন্তানৰ বয়স মাত্ৰ এবছৰ কিন্তু তেওঁলোকৰ প্ৰাণ গৈছে নিজ মাতৃৰ হাতত জন্মদাত্ৰীয়ে হত্যা কৰিছে দুটা সন্তানক এটা অতি আচৰিত হ'বলগীয়া ঘটনা সমাজৰ চৰম উচ্ছৃংখলতাৰ এটা অন্যতম উদাহৰণ এইটো যিটো আপুনি মই ভাবিব নোৱাৰোঁ নিজ জন্মদাত্ৰীৰ মাতৃৰ হাততে কিন্তু আজিৰ তাৰিখত সুৰক্ষিত নহয় শিশু হত্যা কৰিছে নিজ মাতৃয়ে আৰু হত্যা কেনেকৈ কৰিছে পানীত ডুবাই অতি নিঃসংসভাৱে নিজৰ সন্তানক পানীত ডুবাই জন্মদাত্ৰীৰ মাতৃয়ে হত্যা কৰিছে ইয়াতকৈ আৰু কি লাগে যে নিজ মাতৃৰ হাতত প্ৰাণ গৈছে যিহেতু মাতৃৰ কোলা আটাইতকৈ সুৰক্ষিত বুলি কোৱা হয় আমাৰ সমাজত মাতৃৰ সংস্পৰ্শ বা মাতৃৰ আচলখন আটাইতকৈ সুৰক্ষিত প্ৰত্যেকজন মানুহৰ কাৰণে কাৰণ পৃথিৱীখন আমি মাতৃৰ পৰাই দেখোঁ কিন্তু সেই মাতৃয়ে হত্যা কৰিছে নিজৰ দুই সন্তানক আৰু ঘটনাৰ কাৰণ জানিলে আপুনি আচৰিত হ'ব স্বামীৰ লগত কাজিয়া হৈছিল মহিলাগৰাকীৰ তাৰপিছতেই মহিলাগৰাকীয়ে এই ভয়ংকৰ এই নিঃসংস এই অমানৱীয় কাণ্ড সংঘটিত কৰিলে কিন্তু নিজৰে দুই সন্তানক পানীত ডুবাই হত্যা কৰিলে মহিলাগৰাকীৰ নাম জনাব বিচাৰিছোঁ আজমিৰা বেগম ঘটনাটো সংঘটিত হৈছে সোনাই কচুৰদম এলেকাত কাছাৰৰ আজমিৰা বেগমে স্বামীৰ লগত কাজিয়া হৈছিল তাৰপিছতেই কিন্তু তেওঁ হত্যা কৰিলে নিজৰ দুই সন্তানক আৰু এটি সন্তানৰ বয়স তিনি বছৰ আৰু এটি সন্তানৰ বয়স এবছৰ উদ্বেগজনক ঘটনা এই ঘটনাই কিন্তু সমগ্ৰ অঞ্চলটোত এটা চাঞ্চল্যৰ সৃষ্টি কৰিছে এতিয়া কি কাৰণত এতিয়া বৰ্তমান যোনটো খবৰ আহিছে প্ৰথম অৱস্থাত যে স্বামীৰ লগত কাজিয়া কৰিয়েই এই চৰম এই ভয়ংকৰ সিদ্ধান্ত লৈছে মহিলাগৰাকীয়ে নিজ সন্তানক হত্যা কৰিছে কিন্তু তাৰ অন্তৰলত বেলেগ কাৰণো থাকিব পাৰে কিন্তু বৰ্তমানলৈকে আমাৰ ওচৰত যিখিনি খবৰ আহিছে সেই মূল কাৰণটো হৈছে যে মহিলাগৰাকীৰ স্বামীৰ লগত কাজিয়া হৈছিলে ইতিমধ্যেই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে হত্যাকাৰী মাতৃ আজমিৰা বেগমক আৰু দুটা সন্তানৰ মৃতদেহ উদ্ধাৰো কৰিছে আৰক্ষীয়ে আৰু তেখেতলোকৰ মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে কিন্তু এই স্থানীয় ৰাইজেও এই মহিলাগৰাকীৰ যি হত্যাকাৰী নিজ সন্তানক হত্যাকাৰী আজমিৰা বেগমৰ কঠোৰৰ পৰা কঠোৰতম শাস্তি দাবী কৰিছে ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু ৰাইজে এই কথাটো পোনপ্ৰথমে কোনো কাৰণত মানি ল'ব পৰা নাই কাৰণ নিজ সন্তানক এগৰাকী মাতৃয়ে কেনেকৈ হত্যা কৰিব পাৰে আৰু এনেবোৰ ঘটনা এইটো ঘটনা প্ৰথম নহয় বৰ্তমান আমাৰ সমাজখনত বিভিন্ন সময়ত এতিয়া আমি আমাৰ সংবাদ মাধ্যমৰ জৰিয়তে হওক বা আপোনালোকে যোনটো ছ'চিয়েল মিডিয়া আছে তাত এইবোৰ ঘটনা খুব সুলভ হৈ পৰিছে যে সন্তান জন্ম হোৱাৰ পাছতেই পাশান পিতৃ মাতৃয়ে নিজৰ নৱজাতকক পেলাই থৈ যায় ৰাস্তাত কালি এটা ঘটনা তেনেকৈ সংঘটিত হৈছে যোৰহাটত বৃহস্পতিবাৰৰ দিনটোত এহাল ল'ৰা ছোৱালী আহিল যুৱক যুৱতী আহিল এজন যুৱকৰ হাতত এটা টোপোলা দিলে তাৰপিছত তেওঁলোকে বাইকত গুচি গ'ল যুৱকজনে বেগটো খুলি দেখিছে যে তাৰ ভিতৰত এটি নৱজাতক কিমান পাশান হ'ব লাগিব নিজৰ সন্তানক নিজৰ তেজক এনেকৈ এৰি থৈ এলাই একাষৰীয়া কৰি এলাগী কৰি পেলাই থৈ গুচি গৈছে ৰাস্তাত তেওঁৰ ভৱিষ্যত সেই তাৰ কি হ'ব নৱজাতকটিৰ সেইটো চিন্তা নকৰে নিজ মাতৃ নিজ পিতৃ যোনে জন্ম দিছে যাৰ বাবেই এই সন্তানটি পৃথিৱীলৈ আহিছে কিন্তু তেওঁলোকেই জন্মৰ পাছতেই সেই সন্তানটিক এৰি থৈ যায় কেনে এক সমাজ আমাৰ মাজত বৰ্তমান সময়ত এনেবোৰ ঘটনা খুব সুলভ হৈ পৰিছে ইয়াৰ পূৰ্বেও বহুত ঘটনা আমি দেখা পাইছোঁ যে নৱজাতকক এৰি থৈ যোৱা বা ক'ৰবাত পেলাই থৈ যোৱা ৰাইজে উদ্ধাৰ কৰিছে পলিথিনত পেলাই দিয়ে নদীত উটি আহে কিন্তু এইটো এটা আমাৰ মানৱ সমাজৰ এটা উচ্ছৃংখল দিশটোৰ এটা চৰম অৱক্ষয় আমাৰ সমাজ ব্যৱস্থাৰ যি কাৰণে আজি কোনো কাৰো লগত সুৰক্ষিত নহয় আপুনি ভাবক যদি আপুনি নিজৰ মাতৃৰ লগতে এটা সন্তান যদি সুৰক্ষিত নহয় তেন্তে কাৰ লগত সুৰক্ষিত হ'ব এই মানৱ জাতি আমাৰ সমাজ ব্যৱস্থাখন আৰু এনেবোৰ ঘটনা ক্ৰমান্বয়ে ঘটি আছে আৰু দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে সেইটো কিন্তু এটা অতি চিন্তাৰ বিষয় আৰু এনে বিভিন্ন ধৰণৰ ধৰক সন্তানটি জন্ম হৈছে পেলাই থৈ গৈছে সেই ঘটনাটো আজি আমাৰ বাতৰিত পাইছে তাৰপিছত তেনে অনুৰূপ ঘটনা কিন্তু ঘটিছে মানুহে শিকা নাই যে এই কামটো কৰিব নালাগে বা এইটো এটা সমাজৰ বেয়া দিশ বা এই বস্তুটোৱে আমাৰ মানৱ সমাজক তললৈ নিছে এনেবোৰ ঘটনা কিন্তু যিমানে নহওক আমাৰ মানুহে এতিয়া ক'ব ধৰিছে যে আমি শিক্ষাৰ পোহৰ পৰিছে সাক্ষৰতাৰ আমাৰ পৰিসৰ বাঢ়িছে
সাক্ষরতার পরিসর বাড়িছে গাঁয়ে গাঁয়ে স্কুল হয়েছে বিভিন্ন ধরনের সজাগতামূলক সভা হয়েছে কিন্তু তার পাছতো এনে কিছুমান ঘটনা আমার মাজলে আহি আছে অসম মূলকত হয়তো বিশেষক আমার অসমখনের কথা যদি সাবলে যাও গাঁয়ে গাঁয়ে স্কুল আছে গাঁয়ে গাঁয়ে বিভিন্ন ধরনের সরকারি ব্যবস্থা আছে কিন্তু তার পাছতো ইমানখিনি শিক্ষার সুবিধা থাকার পাছতো কিন্তু এনেবুর ঘটনা একাংশ শিক্ষিত মানুষেই এখন শিক্ষিত সমাজতেই এখন এখন আমি সুস্থ সমাজ বলে যদি কব বিচারিছো সেই সুস্থ সমাজতেই কিন্তু এনেবুর অমানবীয় কাণ্ড ঘটি আছে যার কারণটো কি বর্তমানলৈকে আমি হেতু হেতু সমাজ ব্যবস্থাখনের যেটো শুদ্ধ সমাজ ব্যবস্থা গঢ়ার কারণে সেটা চিন্তা করব লাগবে সকলে যে সমাজ ব্যবস্থা নিজক প্রশ্ন করব লাগবে যে আমি কেনে এখন সমাজত জিয়াই আছো আর অতি চিন্তার বিষয় যে এনেবুর ঘটনা আহিছে কিন্তু তার কথাটো হল কি এইবর ঘটনা নাইকিয়া হব কেনে কিন্তু সেইটো কারণে আমি প্রত্যেকজন মানুষে সমাজে প্রত্যেক সমাজের প্রত্যেকজন ব্যক্তিয়ে নিজক প্রশ্ন করার সময় আহি পড়িছে যে আমি কেনে এখন সমাজত আছো আর এনেবুর ব্যাধি বা এনেবুর ঘটনা যুর অমানবীয় ঘটনা নিঃশঙ্ক ঘটনা যুড়ে আমাক মানব জাতি জীবশ্রেষ্ঠ বলে যদি আমি কও যে মানুষ জীবশ্রেষ্ঠ কিন্তু আমি জীবশ্রেষ্ঠ নে এই আজি তারিখত আপনি আমি এটা প্রশ্ন করবলে সময় আহি পড়ছে যেহেতু নিজ সন্তানক হত্যা করেছে নিজ সন্তানক রাস্তার কাষত কোনোবাই পেলাই থ গেছে নিজের জন্মদাতৃ পিতৃ মাতৃক মারপিট করেছে ঘরেরপা খেদি দিছে বৃদ্ধ আশ্রমত থাকবলগা হয়েছে এনেবুর ঘটনা কিন্তু আজি তারিখত একেবারে সহজ প্রতিদিনে এনে বিভিন্ন স্থানের এনে ঘটনা আহে বৃদ্ধাশ্রমত ভিড় করবলগা হয়েছে কিন্তু সেই সকল পিতৃ মাতৃ যোনে উলিয়াই পঠাইছে সমাজত এটা ভালক মূর দাঙি থাকবেন পরিচয় দিছে কিন্তু একটা বৃহৎ ঘরত সেই বৃদ্ধা বৃদ্ধ বা বৃদ্ধা পিতৃ মাতৃর একটা রুমের কারবার কম হয়েছে যারবাবে থাকবলগা হয়েছে বৃদ্ধাশ্রমত ঠিক তেনেদরে আজির এই কাছাৰ ঘটনাটে কিন্তু একটা ভাবাই তুলিছে আমাক যে আমি কেন সমাজ ব্যবস্থা জিয়াই আছো বা কেন সমাজ ব্যবস্থা আছে কোন সমাজত আমি বসবাস করে আছো যে সমাজত মাতৃ হাতত কিন্তু সুরক্ষিত নহয় সন্তান